নমস্কাৰ জনাইছোঁ সকলোকে। এটি কবিতা আবৃত্তি কৰিবলৈ অকণমান প্ৰয়াস কৰিছোঁ। ভুল হ'লে সকলোৱে ক্ষমা কৰিব। কবিতাৰ শিৰোনাম দেউতা, কবি ধৰ্মকান্ত নাথ। দেউতা, তোমাৰ বাবে আজিৰ কবিতা, তোমাৰ সুখ দুখ হাঁহি কান্দোনৰ কবিতা। দেউতা, ক'ৰ পৰা আৰম্ভণি কৰিম তোমাৰ কবিতা, ক'ত শেষ কৰিম বাৰু তোমাৰ কবিতা, বিচাৰি নাপাওঁ একোকে আদি অন্ত, মাথো সামান্য অনুভৱ লিখিম দেউতা। যিদিনা তুমি মাৰ গৰ্ভধাৰণৰ কথা শুনিছিলা, সেইদিনা তুমি বহুত আনন্দত আত্মহাৰা হৈছিলা ন দেউতা। ভগৱানৰ ওচৰত কিমান যে প্ৰাৰ্থনা কৰিছিলা, এই ভ্ৰূণহাৰা সন্তানটো সুকুলমে ভূমিষ্ঠ কৰা বুলি কিমানবাৰ ভাবিছিলা দেউতা। মই মাৰ গৰ্ভত কষ্ট পাম বুলি মাক কিমান যে তুমি সহায় কৰিছিলা দেউতা। মোৰ বাবে মাক কিমান যে ভাল ভাল বস্তু খুৱাইছিলা, সেয়াই প্ৰথম আহাৰ তুমি দিছিলা দেউতা। কাৰোবাক সামৰ্থ্য অনুযায়ী দান কৰিছিলা দেউতা। ঘৰে বাৰীৰে মন্দিৰে মছজিদে কেৱল তুমি মোৰ কথা চিন্তা কৰিছিলা ন দেউতা। 10 মাহ 10 দিনৰ মূৰত যেতিয়া মই প্ৰথম পৃথিৱী দেখিছিলোঁ, মোৰ প্ৰথম কান্দোনত তোমাৰ চকু পানী ওলাইছিল ন দেউতা। অ' দেউতা, কোৱা না মোক, কিয় কান্দিছিলা? মই যে কান্দিছিলোঁ, তুমি সেইবাবেই কান্দিছিলা নেকি? তোমাৰ কোলাত যাব পৰা নাছিলোৰ বাবে কান্দিছিলা ন দেউতা। অ' দেউতা, একো নোকোৱা কিয়? ইমান বেয়া পোৱা মোক? মই তেতিয়া কেনেকৈ আছিলোঁ অ' দেউতা? কাপোৰ এখনো নাছিল নহয় মোৰ গাত। অ' দেউতা, কোৱা না তুমি, তুমি যে মোক একোৱেই নোকোৱা। যাহ, নিলিখোঁ কবিতা, ধেমালি কৰিছোঁ অ' দেউতা। দেউতা, তোমাৰ নামত আকৌ লিখিম কবিতা, বেয়া নাপাবা দেউতা। তোমাৰ কবিতা লিখি মই আৱেগিক হৈ পৰিছোঁ দেউতা। ধন্যবাদ।